এই বিষয়টোত চৰকাৰে গুৰুত্ব সহকাৰে লৈছে আৰু ইয়াৰ কাৰণে যিখিনি প্ৰস্তুতি ৰাখিব লাগে সম্পূৰ্ণ প্ৰস্তুতি ৰাখিছে, চিকিৎসালয় হওক অন্যান্য হওক। কিন্তু আমি সমান্তৰালভাৱে অন্যান্য সকলো কথা চলাই যাবলৈ বিচাৰিছোঁ আৰু এইটো যিটো ভেৰিয়েণ্ট অমিক্ৰন, এইটো বৰ বেছি কোনো এফেক্ট হোৱা নাই। মানুহৰ কাৰোবাৰ ঘৰ হৈছে, সি তেওঁ ঘৰতে আছে, কোনোবাৰ যদি অন্য বেমাৰ আছে, কোমৰবিডিটি কিবা আছে, তেতিয়াহ'লে তেওঁ হস্পিটেলত দুই এটা কেছ হৈছে। ইয়াত কোনো ডেথ কেছ নাই, কোনো ধৰণৰ মৃত্যু হোৱা নাই, একো হোৱা নাই। গতিকে আমি মানুহে যিটো সাৱধানতা আমাৰ আগৰ পৰাই আছে, মাস্কৰ কথা বা অন্যান্য কথাখিনি, যিখিনি সাৱধানতা সাধাৰণভাৱে লোৱা উচিত এইখিনি ল'ব আৰু এই ক্ষেত্ৰত আমি অধিক চিন্তিত হ'বলগীয়া নাই। অসমৰ ৰাইজ বিশেষকৈ এই কভিডৰ ক্ষেত্ৰত অধিক চিন্তিত হ'ব লগা নাই। চাওক, মাস্ক বাঞ্ছনীয়, আমি ইয়াক এনফৰ্চ কৰা নাই। এতিয়া বিষয়টো সেইটোৱেই, কোনোবাই কৰিছে কোনোবাই নাই কৰা, কিন্তু এইটো মাস্ক বাঞ্ছনীয়। আমি প্ৰত্যেকেই ডেইলি সংখ্যাটো পাই আছোঁ, কিন্তু কামৰূপ মেট্ৰ'ৰ বিষয়টো এনেকুৱা, তেওঁলোকৰ যদি ঠিকনা চোৱা যায়, ঠিকনাবিলাক গুৱাহাটীৰ অধিক সংখ্যকেই নহয়। আচলতে আমাৰ চিকিৎসালয়সমূহত চিকিৎসা লোৱাৰ সময়ত টেষ্ট কৰা হয় আৰু তেতিয়া হয়তো অসমৰ যিকোনো ঠাইৰ পৰা অহা লোকেই টেষ্ট কৰিছে আৰু তেওঁ কামৰূপ মেট্ৰ'ৰ লিষ্টত লিষ্টেড হৈছে। গতিকে কামৰূপ মেট্ৰ'ৰ সংখ্যাটো সেইধৰণে বৃদ্ধি হোৱা দেখা গৈছে।